বিষ্ণু দক্ষলৈ স্বাগতম জনাই ভিডিওটো আৰম্ভ কৰিছোঁ। আজি সুন্দৰ ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আছোঁ, সাগৰ মন্থন আৰু বিহুৰ ভিডিঅ'। আৰু সাগৰ মন্থনৰ বিষয়ে আপোনালোকে জানে, গতিকে বৰ বেছি নকওঁ, সুন্দৰকৈ ভিডিঅ'টো চাওক আৰু চেনেলটোত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ধৰণৰ পৰৱৰ্তী পৰ্যায়ত ভিডিঅ'সমূহ পাই থাকিবলৈ। Thank you.
আশা করো ভিডিওটি চাই নিশ্চয় ভাল পালে, আর যদি ভাল পালে আপনাদের নিশ্চয় এটা লাইক করে মতামত জানাব, আর এটি সুন্দর ভিডিওত লগ পার প্রতিশ্রুতি আজি ভিডিওটার বিদায় লো।